নমস্কাৰ অসমীয়া পাগৰ চেনেলটো পাইনে এটা ভিডিঅলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই সজনা ৰেচিপি এটা লৈ আহিছোঁ সকলোৱে বনাব জানে আৰু এতিয়া বহুত সজনা ওলাইছে সবেই বনাইছে খাইছে তথাপিও মইনো কেনেকৈ বনালোঁ আপোনালোকে ভিডিঅ'টোৰ জৰিয়তে চাওক সকলোৱে ৰন্ধা পদ্ধতি বেলেগ বেলেগ হয় নহয় জানো আৰু এই সজনাখিনি মই ভালদৰে চুচখিনি গুচাই ল'ম এনেধৰণকৈ মই চুচখিনি ওপৰৰ চুচখিনি গুচাই ল'ম যিহেতু এতিয়া কোমল হৈ আছে বেছি বুঢ়া হোৱা নাই এনেকৈ চুচখিনি মই গুচাই ল'ম ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব সজনাখিনি মই গুচাই ল'লোঁ এয়া ধুনীয়াকৈ ধুই ল'লোঁ আৰু এটা আলু মই ষ্টেচ কৰি লৈছোঁ একদম পাতল পাতলকৈ এটা আলু লৈছোঁ আৰু দুটা সৰু বিলাহী লৈছোঁ আৰু এটা মই পিঁয়াজ লৈছোঁ আৰু নহৰু আদা পেষ্ট একদম মিহি কৰা নাই এটা তেজপাত লৈছোঁ আৰু এই গোটা নহৰু লৈছোঁ আৰু তিনিটা মই জলকীয়া লৈছোঁ বগা সৰিয়হ লৈছোঁ দুচামুচ ক'লা সৰিয়হ লৈছোঁ মই দুচামুচ ইয়াত মই শুকান মছলা ভিতৰত লৈছোঁ ধনিয়া আৰু জিৰা গুড়ি আৰু এটা এইটো লৈছোঁ মই জালুকৰ গুড়ি আৰু কাশ্মীৰী মিৰ্চ এখন প্লেট বহাই দিলোঁ ইয়াতে মই সৰিয়হ লৈছিলোঁ বগা সৰিয়হ আৰু ক'লা সৰিয়হখিনি দি দিলোঁ আপোনালোকে হয়তো এই সৰিয়হখিনি তিয়াই থ'বও পাৰে মই আজি অকণ বেলেগকৈ বনাইছোঁ এই সৰিয়হখিনি মই ভাজি লৈছোঁ ইয়াক ভাজি ল'ম অলপ ফুটিব লাগিব অকণমান বেছি একেবাৰে ভাজিব নালাগে তিতা হৈ যাব ইয়াক ফুটি গৈছে এইখিনি মই কাঢ়ি থ'ম অলপ মই এয়া সৰিয়হ তেল দিছোঁ মই পিঁয়াজটো দি দিছিলোঁ কাটি থোৱা পিঁয়াজ আৰু ইয়াত গোটা নহৰু গোটা দি দিলোঁ আৰু তেজপাত দি দিছোঁ জলকীয়া তিনিটা লৈছিলোঁ দি দিছোঁ ইয়াতে পিঁয়াজখিনি ৰঙচুৱা হোৱাত মই নহৰু পেষ্ট নহৰু আদা পেষ্টটো দি দিছোঁ আৰু বিলাহীকেইটা দি দিছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু শেষত মই ইয়াত কি দিম আপোনালোকে চাব ভিডিঅ'টো চালেহে গম পাব মোৰ ৰেচিপিটো সম্পূৰ্ণকৈ চাব লাগিব তেতিয়াহে গম পাব মই নিমখ এক চামুচ দিছোঁ সোৱাদ অনুসৰি আৰু হালধি দিছোঁ সোৱাদ অনুসৰি বিলাহীখিনি গলি যোৱাত মই বাট চালোঁ এতিয়া মই আলুখিনি দি দিলোঁ এটা আলু মই কাটি লৈছিলোঁ আলুখিনি দি দিলোঁ ইয়াতে শুকান মছলাখিনি মই দি দিলোঁ আপোনালোকক দেখুওৱা ভালদৰে লৰাই দিলোঁ ইয়াত এতিয়া সজনাখিনি দি দিলোঁ লৰাই দিছোঁ ইয়াত এনেকৈ মই 5 মিনিট সময় ভাজি থাকিম ইয়াত মই পানী ব্যৱহাৰ নকৰোঁ এতিয়া ভাজি আছোঁ মই ইয়াত একদম চাই নিচিনা হৈ গৈছে ইয়াতে মই এতিয়া পানী দিম আপোনালোকৰ যে মই জলকীয়া দিছোঁ সৰু ল'ৰা ছোৱালীয়ে খালে জলকীয়া নিদিলেও হ'ব অকণমান পানী দিলোঁ পানী দি ভালদৰে মই লৰাই দিলোঁ লৰাই দি আৰু 5 মিনিট মই ঢাকি দিলোঁ এয়া লৰাই দিছোঁ মই সিজি গৈছে সজনা সিজিছে আলু সিজিছে ইয়াত এতিয়া মই সৰিয়হখিনি পিচি আনিছিলোঁ সৰিয়হখিনি মই দি দিছোঁ ইয়াত মই কৈছোঁৱেই আপোনালোকক সৰিয়হখিনি আপোনালোকে ভিজাই পেলাই পিচি দিব পাৰে মই এনেকৈয়ে বনাইছোঁ আজি মোৰ পদ্ধতিটো কেঁচা সৰিয়হটো মই অকণমান তিতিকি তিতিকি নিচিনা পাওঁ ইয়াৰো এটা এটা চেণ্ট ধুনীয়া ওলায় ভজাটো এয়া চাওক ধুনীয়া হৈছে
আৰু মোৰ এই চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰি আগবাঢ়ি যোৱাত সহায় কৰিব কমেন্ট এণ্ড শেয়াৰ কৰিব এনেকুৱা নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ আহি থাকিম আজিলৈ আহোঁ বাই বাই।